নমস্কাৰ সকলোকে মোৰ চেনেলত পুনৰবাৰ স্বাগতম জনাইছোঁ আজি মই ভোট জলকীয়াৰ একেবাৰে চিম্পুল আৰু খুব টেষ্টি আচাৰৰ ৰেচিপি লৈ আহিছোঁ আৰু যিসকলে জলা খাই ভাল পায় নিশ্চয় এই ভিডিঅ'টোও চাই ভাল পাব এয়া জলকীয়াখিনি ধুই পেলাই শুকুৱাই লৈছিলোঁ আৰু এতিয়া এইখিনি কাটি ল'ম এয়া এইখিনি চাব পাৰিছে জলকীয়াখিনি সৰু সৰুকৈ কাটি লৈছোঁ আৰু ঠাৰিক এডাল গুচাই দিছোঁ ঠাৰিকেইডাল দিও বনাব পাৰে ঠাৰিক এডাল দিলেও এটা বেলেগ এটা টেষ্ট আহে ভাল লাগে প্ৰথমতে কৈছোঁ জলকীয়াৰ আচাৰটো একেবাৰে চিম্পুল হয় চ' এয়া বিশেষ একো নহয় তেল লৈছোঁ মিঠাতেল এতিয়া এইখিনি গৰম হ'ব দিছোঁ তেলখিনি গৰম হোৱাৰ পিছত এয়া দেখুৱাইছোঁ তেলখিনি ধুনীয়াকৈ গৰম হৈ গৈছে গেছৰ ফ্লেমটো অফ কৰি দিলোঁ আৰু এতিয়া ইয়াতে ভোট জলকীয়াখিনি দি দিম আৰু ভোট জলকীয়াখিনি দিওঁতে খুব সাৱধান হ'ব ন চ' এয়া গোটেইখিনি ভোট জলকীয়া দি দিছোঁ সেয়া গোটেইখিনি ভোট জলকীয়া দি দিলোঁ আৰু এতিয়া এইখিনি ভালদৰে মিক্স কৰি ল'ম তেলখিনি গৰম থাকোঁতে দিছোঁ তেতিয়া জলকীয়াখিনি গলি যায় আৰু কেঁচা তেলতো দিব পাৰে কিন্তু কেঁচা তেলত বনোৱা আচাৰটোৰ টেষ্ট বেলেগ হয় আৰু গৰম তেলত বনোৱা আচাৰটোৰ টেষ্ট বেলেগ হয় সেইকাৰণে মই গৰম তেলতে বনাইছোঁ আপোনালোকে কেঁচা তেলতো বনাব পাৰে চ' এয়া গোটেইখিনি ধুনীয়াকৈ মিক্স কৰি দিলোঁ আৰু এইখিনি ঠাণ্ডা হৈ গৈছে আৰু এয়া জলকীয়াৰ আচাৰখিনি মই নেক্সট ডে' দেখুৱাইছোঁ এইখিনি মই ৰ'দত দি দিছোঁ আৰু ৰ'দত দিয়াৰ পিছত মই এয়া বটলত ভৰাই দিলোঁ আৰু আচাৰখিনি বনোৱাৰ পিছত এসপ্তাহমান ৰ'দত দি দিব তেতিয়া বেয়া নহয় আপোনালোকে ইয়াতে আদা নহৰু দিব পাৰে মই আদা নহৰু নিদিয়াকৈয়ে বনালোঁ চ' দেখিলে আপোনালোকে একেবাৰে চিম্পুল হয় তথাপিতো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ ভিডিঅ'টো যদি চাই ভাল পালে দেন লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো যদি এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই দেন প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব যাতে মই ভিডিঅ' আপলোড কৰিলে প্ৰথমতে পাই